হেল্ল' ভাইটি ভণ্টিসকল, পৰীক্ষাত তোমালোকে আৰ্টিকলৰ ওপৰত প্ৰশ্ন অহা নিশ্চয় দেখিবলৈ পাইছা। আজি আমি এই আৰ্টিকলকেইটা ক'ত কেনেকৈ ব্যৱহাৰ কৰা হয় তাৰ বিষয়ে একেবাৰে সহজভাৱে শিকিম। ভিডিঅ'টো শেষলৈকে চোৱাৰ পাছত তোমালোকে আৰ্টিকলৰ ওপৰত অহা সকলো প্ৰশ্নৰ উত্তৰ শুদ্ধকৈ কৰিব পাৰিবা। আৰ্টিকল আমাৰ তিনিটা, এ, এন আৰু দা। এই তিনিটা হৈছে আমাৰ আৰ্টিকল। আৰ্টিকলবোৰক দুটা ভাগত ভাগ কৰা হৈছে। সেই দুটা হৈছে ইনডেফিনেট আৰ্টিকল, ডেফিনেট আৰ্টিকল। দুটা ভাগত ভাগ কৰা হৈছে। এই ইনডেফিনেট আৰ্টিকলৰ আণ্ডাৰত দুটা আছে, কি এ আৰু এন, আৰু ডেফিনেট আৰ্টিকলৰ আণ্ডাৰত এটা আছে দা। আমাৰ আৰ্টিকলৰ আণ্ডাৰত এ আৰু এনক ইনডেফিনেট আৰ্টিকল বুলি কয় আৰু দাটো আমাৰ ডেফিনেট আৰ্টিকল বুলি কয়। এই আৰ্টিকলৰ নীতি নিয়মখিনি পঢ়াৰ আগতে আমি ভাৱেলৰ বিষয়ে জানিব লাগিব। ভাৱেল কেইটা কি আৰু কনচনেণ্ট কেইটাৰ বিষয়ে জানিব লাগিব। তেতিয়াহে আমি আৰ্টিকল ক'ত কেনেকৈ ব্যৱহাৰ কৰিব পাৰে তাৰ বিষয়ে বুজি পাম। এ, ই, আই, অ', ইউ এই পাঁচটা হৈছে আমাৰ ভাৱেল। ইংৰাজী ব্যাকৰণত এ, ই, আই, অ', ইউ এই পাঁচটা হৈছে ভাৱেল। আৰু বাকী যিমানখিনি এলফাবেট আছে সেই গোটেইখিনি আমাক কি বুলি কয়? কনচনেণ্ট বুলি কোৱা হয়। এ, ই, আই, অ', ইউ হৈছে আমাৰ ভাৱেল। বাকী গোটেইখিনি 21টা হৈছে আমাৰ কনচনেণ্ট। এই পাঁচটা হৈছে ভাৱেল। এই ভাৱেলকেইটা নাজানাকৈ আমি নীতি নিয়মখিনি কৰিব নোৱাৰোঁ, কাৰণ আগত ভাৱেল থাকিলে বেলেগ হয়, আগত কনচনেণ্ট থাকিলে বেলেগ হয়। নীতি নিয়মবিলাক কনচনেণ্ট আৰু ভাৱেলৰ লগত সাল সলনি হৈ থাকে। এ আৰু এনৰ ব্যৱহাৰ আমি প্ৰথমতে চাই লওঁ। এ আমি ক'ত ব্যৱহাৰ কৰোঁ আৰু এন ক'ত ব্যৱহাৰ কৰোঁ। 1 নম্বৰ নিয়মটো কি দিছে? সাধাৰণতে কনচনেণ্টেৰে আৰম্ভ হোৱা শব্দৰ আগত এ বহে, আনহাতে ভাৱেলেৰে আৰম্ভ হোৱা শব্দৰ আগত এন বহে। কি ক'লে আমাক? উদাহৰণ দিলে বুজি পাবা। এই মেনটোৰ আগত এ বহিছে কিয়? প্ৰথমৰ আখৰটো চাব লাগিব আমি। শব্দৰ এই প্ৰথমৰ আখৰটো কি? এমটো হৈছে আমাৰ কনচনেণ্ট। কনচনেণ্টেৰে আৰম্ভ হোৱা শব্দৰ আগত এ বহে। কনচনেণ্টেৰে আৰম্ভ হৈছে শব্দটো, তাৰ আগত কি বহিছে? এ। বিটো এটা কনচনেণ্ট, বয়, বিটো কনচনেণ্ট, তাৰ আগত কি বহিছে? এ। ডগটো ডিটো কনচনেণ্ট, প্ৰথম আখৰটো চাব লাগিব। ডিটো আগত চালে আমি কি পাম? ডিটো কনচনেণ্ট, তাৰ আগত আমি কি বহাব পাৰিম? এ। এইখিনিলৈকে আছিলে আমাৰ এইকেইটা কনচনেণ্ট। তাৰপিছত আহিলে ভাৱেল। ভাৱেলেৰে আৰম্ভ হোৱা শব্দৰ আগত কি বহে? এন। এই ইটো আমাৰ ভাৱেল, এইটো ই ভাৱেল, এটো ভাৱেল। আমি পাইছিলোঁ এ, ই, আই, অ', ইউ এই পাঁচটা ভাৱেল। তো ইয়াত এ আৰু ই আছে এইকেইটা সন্মুখত, তাৰ আগত সেইটো কাৰণে কি বহিছে? এন বহিছে। 2 নম্বৰ নিয়ম। ভাৱেলেৰে আৰম্ভ হোৱা শব্দৰ উচ্চাৰণ যদি ইউ বা ৱাৰ দৰে হয়, তেন্তে তাৰ আগত কি বহে? এ বহে। এইমাত্ৰ আমি পাইছিলোঁ যে ভাৱেল যদি থাকে তাৰ আগত কি বহে? এন। কিন্তু ইয়াত কি কৈছে? ভাৱেল থাকিলেও এ বহিব পাৰিব। কেতিয়া? যদিহে সেই শব্দটোৰ উচ্চাৰণ ইউ বা ৱাৰ দৰে হয়। উদাহৰণ চালে বুজি পাবা। যেনে ইয়াত গোটেইকেইটাতে চোৱা, আগত কি আছে? ইউ আছে, অ' আছে। এই ইউ আৰু অ' এইকেইটা আচলতে কি আছিল? ভাৱেল। প্ৰথমৰ নিয়মটো মতে ইয়াৰ আগত কি বহিব লাগিছিল? এন। ভাৱেলৰ আগত এন বহে বুলি পঢ়িছিলোঁ। কিন্তু এই 2 নম্বৰ নিয়মত কি কৈছে? এও বহিব পাৰে ভাৱেলৰ আগত। কেতিয়া? যেতিয়া তাৰ শব্দটোৰ উচ্চাৰণ ইউ বা ৱাৰ দৰে হ'ব। তো এই শব্দটো কি? ইউনিয়ন। তো ইয়াত উচ্চাৰণটো কি হৈছে? ইউ। তো ইউনিভাৰ্চিটি, ইয়াত উচ্চাৰণ কি হৈছে? ইউ। এইটো ইউৰোপিয়ান, উচ্চাৰণ হৈছে ইউৰ নিচিনা। ইউজফুল থিং, উচ্চাৰণ হৈছে ইউৰ নিচিনা। 1 ৰুপি নোট, ৱা উচ্চাৰণ হৈছে ইউ বা ৱা, এই দুটা উচ্চাৰণ। এইটো 1 আইড মেন, ৱা। ইউ বা ৱা উচ্চাৰণ হ'লে তাৰ আগত কি বহিব? এ বহিব। হ'ব। 3 নম্বৰ নিয়ম। কোনো সংক্ষিপ্ত নাম, শ্বৰ্ট এব্ৰিভিয়েশ্যন, কনচনেণ্টেৰে আৰম্ভ হ'লেও যদি স্বৰ ধ্বনিৰে উচ্চাৰিত হয় তেন্তে তাৰ আগত এন বহে। সহজ ভাষাত বুজিব গ'লে কি ক'লে? আমি উদাহৰণটো চাই লওঁ, উদাহৰণৰ সৈতে বুজাই দিম। ইয়াত কি কৈছে? ইয়াত প্ৰথম আখৰকেইটা চোৱা, কি আছে? এম আছে, এফ। এইকেইটা কি হৈছে? কনচনেণ্ট। 1 নম্বৰ প্ৰথম ৰুলটোত আমি কি বহিছিলোঁ? কনচনেণ্ট থাকিলে আগত এ বহিব লাগিছিল। কিন্তু এ বহা নাই, ইয়াত এন বহিছে। কিয়? কাৰণ ইয়াত শ্বৰ্ট এব্ৰিভিয়েশ্যন, মানে এই শ্বৰ্ট ফৰ্মত যে এনেকৈ লিখে MA, MLA, FBI এইবিলাক শ্বৰ্ট ফৰ্মত লিখা হৈছে। এই শ্বৰ্ট ফৰ্মবোৰ উচ্চাৰণ যে হৈছে, এম উচ্চাৰণটো হ'ব যাওঁতে AM, মানে সন্মুখত এটা এ থকা নিচিনা উচ্চাৰণ হয়, এম। তে এইটো এম, তে আগত এ আৰু এম উচ্চাৰণ হোৱা নিচিনা হয়, এম। তে এইটো এফ, আগত কি উচ্চাৰণটো হৈছে? এফ, AF, এনেকুৱা নিচিনা উচ্চাৰণ হৈছে, এফ, হয়নে? মানে সন্মুখত এটা এ থকা নিচিনা উচ্চাৰণ হৈছে। আৰু এইটো আমাৰ কি হয়? ভাৱেল।
তে সেই ভাৱেলৰ আগত কি বহিব এন নেক্সট নিয়মটো কনচনেণ্টেৰে আৰম্ভ হোৱা শব্দৰ উচ্চাৰণৰ যদি প্ৰথম আখৰটো লুপ্ত থাকি ভাৱেলেৰে উচ্চাৰিত হয় তেন্তে তাৰ আগত এন বহে একেবাৰে সহজ এইটো এন অনেষ্ট বয় ইয়াত আমি এইটো হনেষ্ট বুলি নপঢ়োঁ এইটো কি বুলি পঢ়োঁ অনেষ্ট মানে প্ৰথমৰ আখৰটো আমাৰ লুপ্ত হৈ থাকে চাইলেণ্ট আমি এই এইচটো নপঢ়োঁ এন আৱাৰ এইটো হাৱাৰ বুলি নপঢ়োঁ আমি আৱাৰ বুলি পঢ়োঁ মানে এই এইচটো আমি নপঢ়োঁ এনেকৈ যেতিয়া আমি প্ৰথম আখৰটো নপঢ়োঁ তাৰ পিছৰ আখৰটো যদি আমি ভাৱেলৰ উচ্চাৰণ হয় এই অ' হৈছে অনেষ্ট মানে আমি অ'ৰ পৰা আৰম্ভ কৰিছোঁ অ'টো এটা ভাৱেল তাৰ আগত কি বহিব এন ইয়াতো তেনেকৈ এইচটো নাই আমি অ'ৰ পৰা উচ্চাৰণ কৰিছোঁ তে অ'টো এটা ভাৱেল তাৰ আগত কি বহিছে এন এইটো মোৰ ইনষ্টাগ্ৰামৰ পেজ তোমালোকে ইয়াত যদি ফ'ল' কৰি পেলাই মোক মেছেজ এটা দি দিয়া মই এইটো ভিডিঅ'টোৰ পিডিএফটো তোমালোকক ধুনীয়াকৈ দি দিম নেক্সট আহিলে আমাৰ দাৰ ব্যৱহাৰ দা আমি ক'ত ক'ত ব্যৱহাৰ কৰোঁ কোনো নাউনক নিৰ্দিষ্টকৈ বুজাবলৈ তাৰ আগত দা আৰ্টিকল বহে দা ব্যৱহাৰ কৰা হয় হ'ব কোনো নাউনক কোনোবা এটা নাউনৰ বিষয়ে আমি পঢ়িছোঁ আমি 2 নম্বৰ ভিডিঅ'টোত আমি নাউনৰ বিষয়ে পঢ়িছিলোঁ যদি তোমালোকে চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম চাই ল'ব পাৰিবা নাউন কি হয় এতিয়া চোৱা কি কৈছে কোনো নিৰ্দিষ্টকৈ কোনোবা এটা নাউন নিৰ্দিষ্টকৈ বুজালে মানে নাউন মানে মই কৈ দিছোঁ কি নাম বুজা পদ যোনে নাম বুজায় কিবা এটা নাম বস্তুৰ যদি নাম আছে সেইটোৱে হ'ব নাউন তেতিয়া বয়টো আমাৰ ইয়াত নাউন তে ইয়াৰ আগত কি বহিছে দা কিন্তু কিয় বহিছে নাউনৰ চব নাউনৰ আগত কিন্তু দা নবহে সকলো নাউনৰ আগত দা নবহে এই দা বয় বুলি কিয় বহিছে ইয়াত কাৰণ আই ন' দা বয় বাক্যটোৱে কি কৈছে যে মই ল'ৰাটোক চিনি পাওঁ এই ল'ৰাটোক নিৰ্দিষ্টকৈ বুজাই দিছে মানে নিৰ্দিষ্টকৈ এজন ল'ৰাক উদ্দেশ্য কৰি পেলাই কথাটো কোৱা হৈছে যে আই ন' দা বয় মই ল'ৰাটোক চিনি পাওঁ মই এইটো ল'ৰাক চিনি পাওঁ তে সেই তেনেকৈ নিৰ্দিষ্টকৈ যেতিয়া বুজাই দিব তেতিয়াহ'লে তেনেকুৱা নাউনৰ আগত দা ব্যৱহাৰ হ'ব দ্য মেন ন'জ দ্য ষ্টৰি মানুহজনে কাহানীটো জানে ইয়াত কি হৈছে ষ্টৰিটো আমাৰ নাউন হ'ব তাৰ আগত দা ব্যৱহাৰ হৈছে কিয় কাৰণ এই ষ্টৰিটো নিৰ্দিষ্টকৈ বুজাই দিছে যে মানুহজনে কাহানীটো জানে সেই এটা কাহানীৰ কথা নিৰ্দিষ্টকৈ বুজাই দিছে যে এই কাহানীটো মানুহজনে জানে সেইকাৰণে তাৰ আগত কি বহিছে দা 2 নম্বৰটো নিয়ম কোনো নাউনক এবাৰ উল্লেখ কৰি পিছত আকৌ উল্লেখ কৰিলে তাৰ আগত দা বহে উদাহৰণ চালে বুজি পাবা উই চ এ মেন ইন দ্য ফিল্ড হ'ব প্ৰথমতে এই মেনটো প্ৰথম বাক্যটোত আহিলে তাৰপিছত যেতিয়া মেনটো আকৌ ৰিপিট হৈছে তাৰ আগত কি বহিছে দা আমি ফিল্ডত এজন মানুহ দেখিছিলোঁ দ্য মেন ৱাজ কেৰিং এ বাণ্ডল অন হিজ হেড মানুহজনে এটা বাণ্ডল তেওঁ মূৰত তুলি কঢ়িয়াই নি আছিলে সেইটো কথা কৈছে তে মানুহজনক আকৌ উল্লেখ কৰাৰ কাৰণে কি কৈছে তাৰ আগত দা বহিছে সেই ছেইম মেথড আকৌ 3 নম্বৰ লাইনটোতে এপ্লাই হৈছে কি দ্য বাণ্ডল ৱাজ ভেৰি হেভি এইটো প্ৰথমতে এ বাণ্ডল আছিলে কিন্তু প্ৰথম লাইনটোত তে এবাৰ যেতিয়া বাণ্ডলটো উল্লেখ কৰিলে 2 নম্বৰ লাইনত যেতিয়া তাৰপিছত আকৌ উল্লেখ কৰিবলগীয়া হৈছে তে তাৰ আগত কি বহিছে দা বুজি পালা প্ৰথমতে কি বহিলে এইটো এ মেন আছিলে মেনটোৰ আগত এ বহিছিলে প্ৰথমতে আকৌ যেতিয়া মানুহজনক উল্লেখ কৰিলে তাৰ কাৰণে তাৰ আগত দা বহিলে তে এই বাক্যটোত আকৌ বাণ্ডলটো উল্লেখ হ'ল তে বাণ্ডলটো এবাৰ উল্লেখ হ'ল যেতিয়া আকৌ বাণ্ডলটো উল্লেখ কৰিবলগীয়া হ'ল তাক আকৌ বুজাবৰ কাৰণে তাৰ আগত কি বহিলে দা 3 নম্বৰ নিয়ম গোটেই শ্ৰেণী বা জাতিটো বুজাবলৈ ছিংগুলাৰ কাউণ্টেবল নাউনৰ আগত দা ব্যৱহাৰ কৰা হয় উদাহৰণ চোৱা দ্য কাউ গিভছ আছ মিল্ক গৰুৱে আমাক গাখীৰ দিয়ে তে ইয়াত গৰু শব্দটো যে ব্যৱহাৰ কৰিছে তে ইয়াত অকল এজনী গৰুৰ কাৰণে ব্যৱহাৰ কৰা নাই গোটেইখিনি গোটেই গৰু জাতিটোৰ কথা কোৱা হৈছে তে গোটেই গৰুৱে আমাক কি দিয়ে গাখীৰ দিয়ে সেইটো কাৰণে তাৰ আগত কি ব্যৱহাৰ কৰা হৈছে দা ব্যৱহাৰ কৰা হৈছে গোটেই জাতিটোক বুজালে আমি দা ব্যৱহাৰ কৰোঁ আগত নেক্সট নৈ সাগৰ মহাসাগৰ পৰ্বত শ্ৰেণী বিখ্যাত ঠাই প্ৰসিদ্ধ পুথি বাতৰি কাকত প্ৰসিদ্ধ ঘটনা ধৰ্মগ্ৰন্থ পুৰণি মহাকাব্য দ্বীপপুঞ্জ আদিৰ নামৰ আগত দা ব্যৱহাৰ কৰোঁ মানে ডাঙৰ ডাঙৰ বা বিখ্যাত যিবিলাক বস্তু আছে তাৰ আগত আমি দা ব্যৱহাৰ কৰোঁ উদাহৰণ চোৱা চি ইজ ৰিডিং দ্য ৰামায়ণ তে ৰামায়ণটো আমাৰ ৰামায়ণৰ আগত কি বহিব দা ৰামায়ণ হওক মহাভাৰত হওক এনেকুৱা ৰামায়ণৰ এক্সাম্পল দুটা আহিলে ন হ'ব একো নাই ৰামায়ণ বা মহাভাৰতৰ আগত আমাৰ কি বহে দা বহে দ্য ব্ৰহ্মপুত্ৰ ইজ এ বিগ ৰিভাৰ ব্ৰহ্মপুত্ৰ কি হয় আমাৰ সাগৰ সাগৰৰ আগত কি বহিব দা হি ইজ ৰিডিং দ্য দৈনিক অসম আমাৰ এখন বাতৰি কাকত হয় তে বাতৰি কাকতৰ আগত আমাৰ কি বহিব দা বহিব দ্য হিমালয়াছ আৰ অন দ্য নৰ্থ অফ ইণ্ডিয়া ইয়াত দুটা দা আছে প্ৰথম দাটো বহিছে
হিমালয়াছৰ কাৰণে হিমালয় আমাৰ এটা পৰ্বত হয়নে বহুত ডাঙৰ তে তাৰ আগত কি বহিছে দা নেক্সট আমাৰ কি বহিছে এইটো দা কাৰ কাৰণে বহিছে নৰ্থ দিশ নৰ্থ মানে উত্তৰ আমাৰ দিশবোৰৰ আগতো কি বহে দা বহে দ্য চিপাই মিউটিনি টুক প্লেচ ইন 1857 কি কৈছে চিপাই মিউটিনি মানে চিপাহী বিদ্ৰোহৰ কথা কোৱা হৈছে এইটো এটা বহুত ডাঙৰ ঘটনা আছিলে বিদ্ৰোহ আছিলে তো তাৰ আগত কি বহিছে দা চিপাহী বিদ্ৰোহ কেতিয়া হৈছিলে 1857 চনত দ্য বাইবেল ইজ এ হোলি বুক অফ খ্ৰীষ্টিয়ানসকলৰ এখন হোলি বুক কি আছিলে বাইবেলখনৰ আগত কি হ'ব বাইবেল হওক কোৰাণ হওক ৰামায়ণ হওক গীতা হওক ভাগৱত হওক এইবিলাক সকলোৰে আগত কি বহিব দা ব্যৱহাৰ হ'ব দা ৰামায়ণৰ আগত আমি গম পাইছোঁ দা বহিব ৰামায়ণ ইজ ৰিটেন বাই বাল্মীকিয়ে ৰামায়ণ ৰচনা কৰিছিল নেক্সট সূৰ্য চন্দ্ৰ আকাশ পৃথিৱী গ্ৰহ নক্ষত্ৰ দিশ আদিৰ আগত দা ব্যৱহাৰ কৰা হয় দিশটো আমি অকণমান আগত কৈ দিছিলোঁ তাত হয়তো দিশটো লিখা নাছিলে পইণ্টটোত ইয়াত সূৰ্য চন্দ্ৰ আকাশ পৃথিৱী গ্ৰহ নক্ষত্ৰ দিশ আদিৰ আগত দা ব্যৱহাৰ কৰা হয় যেনে দা আৰ্থ মানে পৃথিৱীখনৰ আগত দা ব্যৱহাৰ হৈছে ছান মানে সূৰ্যৰ আগত দা ব্যৱহাৰ হৈছে স্কাই মানে আকাশখনৰ আগত দা ব্যৱহাৰ হৈছে সূৰ্য চন্দ্ৰৰ আগত যদি থাকিলে হয় এতিয়া মুনৰ আগত কি ব্যৱহাৰ হ'লে দা ব্যৱহাৰ হ'লে তেনেকুৱা আমি যোনবিলাক বস্তু আমাৰ পৃথিৱীত এটাহে আছে তেনেকুৱাবোৰ বস্তুৰ আগত কি ব্যৱহাৰ হয় দা ব্যৱহাৰ হয় নেক্সট ছুপাৰলেটিভ ডিগ্ৰীৰ আগত দা ব্যৱহাৰ কৰা হয় এতিয়া ছুপাৰলেটিভ ডিগ্ৰী মানে কি তোমালোকে যদি আগতে পঢ়িছা তেতিয়াহ'লে বুজি পাবা কি গুড বেটাৰ বেষ্ট আমি তিনিটা পঢ়োঁ গুড মানে ভাল বেটাৰ মানে তাতকৈও ভাল বেষ্ট মানে চবতকৈ ভাল তলাৰ তলেষ্ট তেনেকুৱা শব্দবোৰ আমি পাইছোঁ সেই তলেষ্ট যোনটো বা বেষ্ট যোনকেইটা একদম চবতকৈ ভাল বা চবতকৈ ওখ তেনেকৈ গোটেইখিনিৰ ভিতৰত কম্পেয়াৰ কৰি যোনটো আমি শব্দ ব্যৱহাৰ কৰোঁ সেই তেনেকুৱাবোৰ শব্দক কি বুলি কোৱা হয় ছুপাৰলেটিভ ডিগ্ৰী হয়নে হৰি ইজ দ্য বেষ্ট ইয়াত বেষ্টটো হৈছে ছুপাৰলেটিভ ডিগ্ৰী হৰি ইজ দ্য বেষ্ট বয় ইন আৱাৰ ক্লাছ তো ইয়াত কি হ'ব বেষ্টটো ছুপাৰলেটিভ ডিগ্ৰী তাৰ আগত কি হ'ব দা এইটো হায়েষ্ট ইয়াৰ কি আছিলে হায়াৰ হায়েষ্ট তে হায়েষ্টটো আগত কি বহিছে দা মাউণ্ট এভাৰেষ্ট ইজ দ্য হায়েষ্ট পিক ইন দ্য ৱৰ্ল্ড হ'ব এইটো ছুপাৰলেটিভ ডিগ্ৰীৰ কাৰণে ইয়াৰ আগত দা বহিছে নেক্সট কোনো বিখ্যাত যান বাহন ট্ৰেইন আদি নামৰ আগত দা বহে কোনো বিখ্যাত যান বাহন হওক ট্ৰেইন হওক উৰাজাহাজ হওক তেনেকুৱাবোৰ সকলোৰে আগত কি বহিব দা বহে দা ৰাজধানী এক্সপ্ৰেছ এখন ট্ৰেইনৰ নাম দা টাইটানিকখনৰ নামটো তোমালোকে শুনিছাই চিনেমা এখনো আছে হয়নে টাইটানিকৰ চিনেমাখনটো নিশ্চয় তোমালোকে চাই তে এইবিলাকৰ আগত কি বহিব টাইটানিক এখন বহুত ডাঙৰ শ্বিপ আছিলে তে তাৰ আগতো দা বহিব ৰাজধানী এক্সপ্ৰেছ এখন ডাঙৰ আমাৰ ট্ৰেইন তে ট্ৰেইনখনৰ আগত কি বহিব দা বহিব আৰ্টিকেল আমাৰ ইমানতে শেষ হৈছে আৰু এটা বহুত ইম্পৰ্টেণ্ট টপিক হৈছে তোমালোকৰ প্ৰিপজিশ্যন ইয়াৰ ওপৰত তোমালোকৰ পৰীক্ষাত প্ৰশ্ন আহিয়ে থাকে সোঁফালে দেখি থকা ভিডিঅ'টোত ক্লিক কৰি তোমালোকে প্ৰিপজিশ্যনৰ বিষয়ে পঢ়িব পাৰিবা আজিলৈ ইমানে ধন্যবাদ